এই গাইজ ৱেলকাম বেক টু আৰ চেনেল মেহেৰিমা কি খবৰ আপোনালোকৰ আশা কৰোঁ আপোনাৰ খবৰ ভাল আমাৰ খবৰো ভাল তো আজি ৰাতিপুৱা শুই উঠি মনটো বহুত ভাল লাগিছে একদম ডাৱৰীয়া বতৰ ঠাণ্ডা ঠাণ্ডা একদম উঠিয়ে মানে এটা মনটো কিবা এটা ভাল লাগি গৈছে বৰষুণৰ বতৰৰ কাৰণে গৰম দিলে একদম অসহ্য লাগে বৰষুণ দিছে একদম ঠাণ্ডা পুটা বাহিৰত চব গ্ৰীণাৰী দেখিয়েই মনটো কিবা এটা ভাল লাগিছে তো পূৰা এক্সাইটেড হৈ ব্লগ বনাব ওলাইছোঁ আজি তো বোলাক আজিৰ ব্লগটো ইয়াতে ষ্টাৰ্ট কৰি দিওঁ আৰু যদি আপুনি প্ৰথমবাৰৰ কাৰণে আমাৰ ব্লগ চাই আছে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব পাহৰি নাযাব বোলাক ব্লগটো ষ্টাৰ্ট কৰি দিওঁ ত' গাইজ দুপৰীয়াৰ ভাত বনাব ৰেডি আৰু এইফালে মই ওলাই লৈছোঁ উৰহি আৰু আলু উৰহি আলু ভজা বনাম বুলি ভাবিছোঁ ত' উৰহি মানে কি হয় এইটো উৰহি হয় তো বহুত দিন খোৱা নাছিলোঁ একচুৱেলি মই বহুত দিন মাৰ্কেট যোৱা নাছিলোঁ আৰু মিহিৰে বেয়া পায় সেইকাৰণে সি অনা নাছিলে তো সেইদিনাখন মই মাৰ্কেট গ'লোঁ তো মই লৈ আহিলোঁ তো ভাবিলোঁ আজি উৰহি বনাওঁ আলুৰে ভাজি পিনে ত' এতিয়া চাফা কৰিব বহি লৈছোঁ চাফা কৰিলোঁ আগতে খানা ৰেডি হৈ গ'ল নেমুটো আনি থৈ দিছিলোঁ আগতীয়াকৈ তো এইফালে উৰহি আৰু আলু ভজা বনালোঁ দালি আজি মিহিৰৰ ৰুটি নাই সিও ভাত খাব মানে কি হৈছে যোৱাকালি আটাহে কৈ গৈছিলে তাক মই ইমান দিনৰ মই কৈ আছো অনলাইন অৰ্ডাৰ দিবলৈ সি দিলে অৰ্ডাৰ আহিবতে অলপ লেট হ'ল সেইকাৰণে কৈছে হ'ব ভাত হ'লেও তো এতিয়া আৰু দালি ভাত খাম আজি আজি আমাৰ নিৰামিষ দেইনা মিহিৰ ত' আমাৰ বতৰো বহুত ফৰকাল অসমৰ পৰা অসমীয়া খামে না মিহিৰ পিনে ৰুটিকা খাই লাগে এগালমান ইয়েৰিংছ আছে বুলি আজি তাৰে ভিডিঅ' শ্বুট কৰি আছো মই কাণ বিষাই গ'ল পিন্ধি পিন্ধি আজি পিন্ধি পিন্ধি দেখাব নোৱাৰিলো কাৰণ এগাল ইয়েৰৰিংছ মই পাগল হৈ গৈছে পিন্ধি পিন্ধি এইফালে পিন্ধি পিন্ধি থৈ আছো এইফালে পিন্ধি পিন্ধি ভিডিঅ' বনাই আছো পাপৰে নক'ব আৰু কাণ বিষাই গৈছে पकोड़े बनाने जाओ अभी चाव बनाने अभी <laughs> आपको मन कर रहा है ना खाने को अच्छी वाली हम्म पकौड़े खाने का ही मौसम है और बारिश देखने में क्या उधर তো গাইজ বৰষুণ এতিয়াও আহি আছে তো ভাবিলোঁ মিহিৰ আৰু মিহিৰ মই দুইজনে মানে মিলি পিনি পকৰী বনাওঁ বুলি তো বোলক পকৰীয়ে বনাওঁ আৰু তো ফাইনেল হৈ গ'ল পিঁয়াজে পকৰী খাম বুলি মিহিৰক কাটিব দিছোঁ সি মানে কাটিব ভালকৈ জানে মই এনেকৈ শ্বপিং বৰ্ডত এতিয়ালৈকে ভালকৈ কাটিব নাজানে তো কাটা কামটো তাক দি দিলোঁ কাৰণ শ্লাইচকেইটা বহুত সৰু সৰু হ'ব লাগিব এইটো ৰেচিপি বুলিয়ে ভাবিব পাৰে গোটেই ভিডিঅ'টো শ্বেয়াৰ কৰিম কেনেকৈ বনাইছোঁ আমি পকৰি যদি আপোনালোকে এনেকৈ খাই পোৱা নাই খাব পাৰিব আৰু আই কিজানি খাই পাবও পাৰে নাজানো আৰু যদি পোৱা নাই ট্ৰাই কৰিব পাৰে ত' মিহি ধৰক গোটেইখিনি ভালদৰে কাটি ল'ব দি দিলোঁ আৰু এতিয়া বাকীখিনি দেখাই আছোঁ কেনেকৈ কি কৰোঁ মিহিৰাই গৈছে পিঁয়াজখিনি বোলে ভালদৰে মোহাৰি ল'ব লাগিব সেইকাৰণে সি তাকে দি দিলোঁ ভালদৰে মোহাৰি ল'ব দিছোঁ মানে পিঁয়াজ কাটতেই শ্লাইচকেইটা জইণ্ট হৈ থাকে ন জইনকেইটা ভাঙিব লাগিব তো সেইখিনি তাকে দি দিলোঁ একেলগে ভাঙি ল'বলৈ আৰু এইফালে ইয়াতে একেলগে নিমখ দি আছে মিহিৰে নিমখখিনি দি পিনে এইখিনি ভালদৰে এতিয়া মোহাৰি ল'ব লাগিব আৰু নিমখ একেবাৰে সোৱাদ অনুসৰি দি ল'লেই হ'ল যাতে পিছত আপোনালোকৰ বেচন মিক্স কৰিলে নিমখৰ কম নহয় ত' গোটেইখিনি ভালদৰে এতিয়া মোহাৰি ল'ব লাগিব নিমখখিনি একদম ভালকৈ পিঁয়াজত লগ লাগি যাব লাগিব আৰু এইফালে খুন্দনা যোৰা ওলাই লৈছে আৰু তাতেই পেষ্টখিনি বনাম বুলি কৈছে কেঁচা জলকীয়া কাটি ল'লে মিহিৰে আমি তিনিটা জলকীয়া দিম বেছি জ্বলাটো মই এতিয়ালৈকে খোৱা হোৱা নাই বাৰু আৰু একেলগে তাতে দি দিম আদা নহৰুখিনিও গোটেইখিনি একেলগে মিক্স কৰিব দিছোঁ সোনকালে সোনকালে মানে আৰু মিহিৰে কৰিলে কামবিলাক সোনকাল হয় মই কৰিলে অকণমান লেজি হয় সেইকাৰণে চব ইয়ে কৰিছে এইবিলাক মই তাৰ কেমেৰামেন হৈ আছোঁ আজি বৰ্তমান তো এইখিনি ভালদৰে খুন্দনাত খুন্দি লওঁ আৰু এইখিনি যিখিনি পেষ্ট বনোৱা গৈছিলে সেইখিনি একেলগে পিঁয়াজত মিক্স কৰি দিম আৰু আপোনালোকে ভাবিছে চাগে আজি ভিডিঅ'টো কিয় ইমান সৰুকৈ একচুৱেলি এইটো আমি ৰিলচ বনাইছিলোঁ তো ভাবিলোঁ একেলগে আপোনালোকক শ্বেয়াৰ কৰি দিওঁ বুলি তো সেইকাৰণে ভিডিঅ'টো অকণমান সৰু সৰু দেখিছে ইয়াতে একেলগে দি দিলোঁ হালধি জলকীয়াৰ গুড়ি আৰু অকণমান শিং দি দিলোঁ ত' তাৰপিছত এইবাৰ দিছে আজৱাইন আজৱাইন খালে মানে আৰু গেছৰ বেছি প্ৰব্লেম নহয় সেইকাৰণে আজৱাইনটো ভাল হয় আৰু এইফালে দিছে বেচন বেচন যিখিনি লাগে সেই হিচাপত দিলে হ'ল কাৰণ এইটো একদম লিকুইডটো নহয় এইটো অকণমান শুকান থাকিব সেইকাৰণে সেই হিচাপত বেচন দিয়া হৈছে আৰু আমি যিহেতু দুজন মানুহ দুজন মানুহৰ হিচাপত লোৱা হৈছে আৰু গোটেই পেষ্টখিনি দেখিছেনে শুকানকৈ বনোৱা হৈছে আৰু মিহিৰে হাতেৰে ধুনীয়াকৈ মোহাৰি লৈছে হাতেৰে মোহাৰিলে বহুত ভাল হয় মানে ভালদৰে মিক্স হৈ যায় সেইকাৰণে আৰু এইফালে আমাৰ তেল গৰম হৈ গ'ল আৰু মিহিৰে একেবাৰে বনোৱা ষ্টাৰ্ট কৰি দিছে কেৰাহীটো দেখিছেনে একদম ক'লা ক'লা এইটো কেৰাহী আমাৰ স্পিচিয়েলি পকোৰা বা যেনেকুৱা ফ্ৰাই কৰা বস্তুবিলাক থাকে ন তাৰে কাৰণে হয় কেৰাহীটো পুৰণি হয় পাতল হৈ গৈছে তো ফ্ৰাই কৰা বস্তুবিলাক বহুত সোনকালে হৈছে সেইকাৰণে আমি এইটো স্পেচিয়েলি তালা হোৱা বস্তুবিলাক খোৱাৰ কাৰণে ৰাখি থৈ দিছোঁ আৰু আমাৰ ফাৰ্ষ্ট বেটছটো হৈ গ'ল দেখিছে ৰঙচুৱা হৈ গৈছে একদম আৰু এইফালে এইকেইটা নমাই লৈ আৰু ছেকেণ্ড বেটছটো বহাব লাগিব এতিয়া আৰু এইফালে ছেকেণ্ড বেটছটো বহাই দিয়া গ'ল একেলগে এইকেইটা হৈ আছে বাৰু দেখিবলৈতো একদম পূৰা টেষ্টি টেষ্টি লাগিছে আৰু এইফালে আমাৰ ফাৰ্ষ্ট বেষ্টটো অলৰেডি হৈ গৈছে এইকেই চাৰিটা তো দুজন মানুহৰ কাৰণে মানে আৰু চাফিচিয়েণ্ট হয় আৰু এইফালে আমাৰ গৰম গৰম গাখীৰ চাহৰ লগত পকৰী ৰেডি হৈ গ'ল খাবলৈ এতিয়া খাবহে লাগে আৰু মই এয়া ভাত সানিব ধৰিছোঁ আৰু এইফালে চাওক এইটো বাউল খালি बाउल खाली मैं मिहिरे मैं तार भगत नूडल्स खाम बुले खाई लोले हेंडवाश कर सच्ची में ऐसा क्या आपने हो गया मेरा खाना खा तो ही मैंने मैं नूडल्स खाम बोली तो मैं स्पाइसी नूडल्स है मैं खाम बोली आगते ही मैं ना पालू ही तार खुआ खत्म पर इस पर मैं भात पीटी के सो <coughs> रुको अगले साल में खाऊंगी আবে ৰ'বেৰি <laughs> আপনারা আজি আমার ব্লগটো চাই ভাল পালে যদি ভাল পালে নিশ্চয় কমেন্ট এটা আবার কমেন্ট পড়ি খুবই ভাল মই পাবাই কো আমি কমেন্টবলাকায় পঢ়ি বহুত ভাল মই মেহেরক পড়ি পড়ি শুনা আপনারকে কি লিখে বলে তো কমেন্টত জানাব মহাকালি আৰু এটা নতুন ব্লগ লৈ আজি কেন বাই গুড নাইটিং